উৎকট গৰমে ধৰিছে ৰাজ্যবাসীক আৰু তাৰ পৰা পৰিত্ৰাণ বিচাৰি বিশেষকৈ আমি যদি শিক্ষাৰ্থীসকলৰ কথা কওঁ তেওঁলোক যথেষ্ট সমস্যাত ভুগিছে আৰু মই উপস্থিত আছোঁ গহপুৰৰ তলতলী প্ৰাথমিক বিদ্যালয়ত আৰু এইকেইটা দিনত যথেষ্ট গৰম পঁয়ত্ৰিছ ছয়ত্ৰিছ সাতত্ৰিছ ডিগ্ৰী চেলচিয়াছলৈকে গৰমৰ প্ৰকোপ বৃদ্ধি পাইছে যাৰ ফলত বিদ্যালয়ত শিক্ষাৰ্থীসকল একাংশ বিদ্যালয়ত ধলিৰ পৰাও পৰিলক্ষিত হৈছে ভিন্ন প্ৰান্তৰ ভিন্ন ঠাইত আৰু মই যিহেতু গহপুৰৰ তলতলী প্ৰাথমিক বিদ্যালয়ত উপস্থিত আছোঁ তেওঁলোকে শ্ৰেণীকক্ষৰ পৰিৱৰ্তে কিন্তু এতিয়া গছৰ তলত গছৰ ছাঁত আচলতে পাঠদান আৰু পাঠ গ্ৰহণ কৰিবলগীয়া হৈছে শিক্ষকে এই মুহূৰ্তত গছৰ তলত পাঠদান দি আছে আৰু শিক্ষাৰ্থীসকলে পাঠ গ্ৰহণ কৰি আছে আৰু যিহেতু ছয়ত্ৰিছ সাতত্ৰিছ ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত গৰম হৈছে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে আৰু যি বিদ্যুতৰ লুকা ভাকু শ্ৰেণীকক্ষত আচলতে ফেন আছে যদিও কোনো কাম নথকাৰ দৰে কাৰণ বিদ্যুতৰ লুকা ভাকু আৰু এই মুহূৰ্তত মই যদি দেখাওঁ ছয়ত্ৰিছ ডিগ্ৰী ইয়াতে ছয়ত্ৰিছ ডিগ্ৰী চেলচিয়াছ উত্তাপ বৃদ্ধি পাইছে যাৰ ফলত এনেদৰে তেওঁলোকে গছৰ তলত প্ৰাকৃতিক পৰিৱেশত পাঠদান কৰিবলৈ বাধ্য হৈ পৰিছে শিক্ষকগৰাকী আছে আপোনাৰ ওচৰলৈ আহিছোঁ কওকচোন যিহেতু উৎকট গৰম ছয়ত্ৰিছ সাতত্ৰিছ ডিগ্ৰী চেলচিয়াছলৈকে উত্তাপ বৃদ্ধি পাইছে তাৰ ফলত আপোনালোকে গছৰ তলত পাঠদান দিছে আচলতে কেনে কেনে কিয় আচলতে দিবলগীয়া হৈছে পাঠদান গছ মানে কি হয় আজি কাৰেণ্টেও সুবিধা দি আছে আৰু মানে ফেনেও কাম কৰা নাই যথেষ্ট গৰম ল'ৰা ছোৱালীয়ে অশান্তি পায় মানে বহুত কষ্ট পাইছে দুই এজন ল'ৰা ছোৱালী মোৰ মূৰ ঘূৰাই পৰিছে ঘৰলৈ পঠাই দিয়াও হৈছে কিন্তু এই গছৰ তলৰ বাহিৰে বিকল্প উপায় নাই এতিয়া মানে বিদ্যুতৰ লগাভাগো বিদ্যুতৰ মানে কাৰেণ্টটো আহে আৰু যায় ল'ৰা ছোৱালী বহুত কষ্ট পাব লগা হয় যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে সেই গছৰ তলতে ধুনীয়া বতাহো পাই আছে মানে মুকলিকৈ ল'ৰা ছোৱালী মানে নিমাত হৈ শুনি থাকে ভিতৰত ক্লাছ কৰিলে ল'ৰা ছোৱালী বহুত কষ্ট পায় আৰু ইমান উৎকট গৰমত হয়তো তেওঁলোকৰ পঢ়া শুনাত মনো চাগে বঢ়াব নোৱাৰে মন নবহেও সিহঁতক সিহঁতৰ মন মানে বহাবলৈ টান হয় আৰু মানে কি হয় গৰমৰ কাৰণে সিহঁতক গাটো চাঠ ফুট কৰি থাকে ষাঠি ফুটি কৰি থাকে কিন্তু গছৰ তলত বুলি ক'লে একদম ধুনীয়াকৈ বহি থাকে আৰু মানে কোনো নিমা উমাও হৈ থাকে আৰু ভালকৈ থাকে আৰু আৰু এনেকৈ যদি গৰমৰ প্ৰকোপটো বৃদ্ধি পাই থাকে তেন্তে অনাগত দুই তিনিদিনত আৰু যথেষ্ট সমস্যা হ'ব হয় হয় বিশেষকৈ কণ কণ শিক্ষাৰ্থীসকলৰ বাবে হয় হয় চৰকাৰে এটা পদক্ষেপ লোৱা উচিত যে যোৱাবাৰো তেনেকৈ গৰমৰ কাৰণে পুৱা স্কুল ব্যৱস্থা কৰিছিলে এতিয়াও আমাৰ বিষয়ববীয়াসকল আছে তেওঁলোকে এবাৰ ভাবি কথাটো ওপৰলৈকে জনাই মেলি পুৱা স্কুল যদি গৰম দিনটো দিনকেইটা পুৱা স্কুল কৰাই ল'ৰা ছোৱালীয়ে অকণ শান্তি পাব এনে কথা একো নাই নিশ্চয় ইয়াত তলতলি প্ৰাথমিক বিদ্যালয়ৰ দৃশ্য শিক্ষাৰ্থীসকলে এই মুহূৰ্তত পাঠ গ্ৰহণ কৰি আছে আমি তেওঁলোকৰ ওচৰতে গৰম লাগিছেনে কিমান গৰম আজি বহুত তোমাৰ ওচৰলৈ আহিছো গৰম কেনেকুৱা কি হয় এইসকল শিক্ষাৰ্থী তেওঁলোকে যথেষ্ট এই গছৰ তলত কিন্তু পঢ়ি যথেষ্ট সুখ লাভ কৰিছে কাৰণ যি শ্ৰেণীকক্ষ তাত অত্যাধিক গৰম ফেন চলি থাকে যদিও ফেনৰ বতাহ গৰম হৈ পৰে বা দিনটোত বহু সময় ফেন না কাৰেণ্ট নাথাকে যাৰ ফলত তেওঁলোক উপায়ন্তৰ হৈ পৰে তাৰ পৰা পৰিত্ৰাণ পাবলৈ গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ এনেদৰে আচলতে প্ৰাকৃতিক পৰিৱেশৰ মাজত গছৰ তলত তেওঁলোকে পাঠ গ্ৰহণ কৰিবলগীয়া হৈছে আৰু ইতিমধ্যে অসমৰ একাংশ ঠাইত পুৱাৰ যি পাঠদানৰ কাৰ্যসূচী পুৱাৰ বেলাতে কৰা পৰিলক্ষিত হৈছে আৰু এনেদৰে যদি এই গছবোৰতো যদি এনেদৰে তাপমাত্ৰা দিনে দিনে বৃদ্ধি পাই থাকে তেন্তে অনাগত দিনসমূহত হয়তো নিশ্চয় পাঠদানৰ যে কাৰ্যসূচী কিছু সাল সলনি কৰিব লাগিব সেয়া এক প্ৰকাৰ কিন্তু নিশ্চিত হৈ পৰিছে